অকণমান জলকীয়া মাংস লিভাৰ আৰু যদি খোৱা নাই প্লিজ এবাৰ ট্ৰাই কৰি চাব গুড মৰ্ণিং আহি স্কুল পালোহি স্কুলত স্কুলৰ কাম ঘৰত ঘৰৰ কাম গতানুগতিক জীৱন আহি পালোহি স্কুলৰ পৰা তাৰপিছত ভাবিলো বোলো ৰাতিপুৱাই আজি ভিডিঅ'টো আৰম্ভ নকৰিলো এতিয়া আৰম্ভ কৰি দিওঁ সকলোকে স্বাগতম মোৰ এটা নতুন ভিডিঅ' লৈ দিনবোৰ আহে আৰু যায় এনেকৈ দিনবোৰ বাগৰে দিন বাগৰি সপ্তাহ যায় সপ্তাহ বাগৰি মাহ যায় মাহৰ পিছত বছৰ আৰু এনেকৈ কামবোৰো আগবাঢ়ি গৈ থাকে আমাৰ এখেতে ৰুলে আজি ফুল ফুলৰ পুলি এবাৰ নুৰো বুলিয়ে ভাবিছিলোঁ তথাপিও যেনিবা কেইজোপামান নহ'লেও ভাল নালাগে নহয় এইখিনি অৱশ্যে মাটিত দিলে বেছি ভাল হয় কিন্তু টাবতে দিয়া হ'লগৈ আমাৰ ছাগলী আছে যে ছাগলী থাকিলে খাই মেলি শেষ কৰি পেলাব বুলি এওঁ মাটি মানে টাবতে ৰুই দিলে টাবত ৰুলে যত্নটো অলপ বেছি হয় গোবৰ চোবৰ কিবা দি দিছে যিসকলে ফুলৰ বহুত বেছি খেতি কৰে তেওঁলোকৰ ফুলৰ আপডাল যত্নৰ কথা নিশ্চয়কৈ জানে এই আগটো বোলে কাটি দিব লাগে এই আগটো আমাৰ হেডছাৰে কৈ পঠিয়াইছে দুখ লাগিব অকণমান হ'লেও এই আগটো ছিঙি দিবা তেতিয়া একদম জপৰা হ'ব বুলি ক'লে এতিয়া এইটো আগটো আৰু এদিনমানৰ পিছত ছিঙি দিব পৰা হ'ব তেতিয়া মানে থাল ঠেঙুলি অলপ বেছিকৈ হ'ব ফুলো বেছি হ'ব আৰু এই ফুলটো এইকাৰণে ভাল বহুত দিন ভালে থাকে আপোনাৰ ঠিক মাৰ্চ মাহমানলৈকে ফুলটো ফুলিয়ে থাকিব সেইদিনাখন আপোনালোকক দেখুৱাইছিলো বেঙেনা জোপা কিমানখিনি ছিঙিব পৰা হৈ গলছে কিমানখিনি বেঙেনা ঘৰৰ বেঙেনা আমাৰ এখেতে খেতি কৰা কিমান ভাল লাগিছে দেখি পুৰি খাবা নে নে ভাজি খাবা মুঠতে খাবই লাগে আৰু ন বৰ মিঠা মিঠা বৰ ধুনীয়া খাবলৈ যোৱা বছৰ আচাৰখিনি আছিলে মুখনিবোৰ ইমানেই বেয়া নহয় এইটো আচাৰ বটল চাওকচোন বা কি হৈ থাকিলে এইখিনিয়ে আচাৰ খাবলগীয়া নহয় সেইখিনি পেলাই দিব লাগিব কেতিয়ানো মুখনি ভাগিলে গমেই নাপাওঁ আৰু কণমানি জানি যে চেন্দেলযোৰ ইমান মৰম লাগে সৰু সৰু ল'ৰা ছোৱালী বস্তুবোৰ মনুহে চাগে ধুই দিছিলে এপাত পৰি আছিলে ঘৰত মনুহঁতক বিচাৰিলো নাপালো তাৰপিছতে মই বোলো অ মই আহিছো তোমাৰ মই বোলো ইহঁতৰ ঘৰলৈকে আহোচোন আমাৰ একেবাৰে কিনাৰ ঘৰলৈ চেণ্ডেলযোৰ দেখিছোঁ কিন্তু ইহঁতি চাগে ইয়াত আছে চেন্দেলযোৰ দেখিহে চিনি পাইছো আকৌ মানুহ চাগে ইয়াত আছে অ ধুনু ধুনু গাড়ী পালা বা ইমান ধুনীয়া অ ধুনু গাড়ী মই গ'লা এতিয়া ক'ত যাব হাতত যে টোপোলা যে আহি পাই গ'লাহি নি কাপোৰ নিবলৈ অ শুন মায়ে যে কাপোৰ দেখি নিলে কালি মই ইয়াৰ পৰা কাপোৰ নিবলৈ আহিছিলোঁ ভাগ্যশীয়ে নতুনকৈ কাপোৰৰ ব্যৱসায় কৰিছে আপোনালোকক পিছত মই ধুনীয়াকৈ দেখুৱাম এটা ভাল ভিডিঅ' দিম যিহেতু আমাৰ মাইকী মানুহে যেতিয়া কিবা এটা কাৰবাৰ কৰে বহুত বেছি ভাল লাগে তাৰ মানুহটো বহুত ধনী দেই কিন্তু নিজৰ কিন্তু নিজৰ মতে নিজৰ ভাগে মানে কিবা এটা কৰিবলৈ মন কৰি পেলাই তাৰ এইখিনি আৰম্ভ কৰিছে কিন্তু বহুত বিকিয়ে হ'ল বুলি কৈছে তেতিয়া ভালকৈ ভিডিঅ' এটা বনাই দিম যদি অনলাইন মানে তাই লাহেকে ব্যৱসায় কৰিম বুলি কৈছে আৰু এতিয়া মনো এবাৰ কি কাপোৰ ললে ঘৰতে চাম বোলো অ সঁচাকে কম দি বাৰু বেলেগ ভাল পাইছে অ শুন দে তাই চাই আছিলে আকৌ এনেকুৱাখন আনি দিম বুলি এতিয়া মই বোলো নালাগে দেই বুলি ক'লো কৈছে জানো ভাগ্যই এতিয়া আনিবলৈ তাই শুনাব পৰা হোৱা নাই নহয় এতিয়া আনিলে দিগদাৰ হৈ যাব অ কলিতা অ চুমতে দি চুমতে দিম দে ভালনে সোধা বিচাৰি ফুৰিছোঁ কি দিছা চকলেট নেকি থেংক ইউ কোৱা নালাগে অ দাদা আহিলে যোৱা যোৱা হেলমেটটো পাৰিছানে মই ধৰি দিম ব'লা অ ব'লা ব দাদা ক'ত বহিব জান বহিব দাদা আগবঢ়িব আজি বাবলুৱে ডাক্তৰৰ ওচৰলৈ গৈছিলে তাৰ অকণমান কাম এটাৰ কাৰণে কাম এটা বুলিয়ে কৈছোঁ আপোনালোকক পিছত জনাম বাৰু অসুখ বিসুখ বেলেগ নহয় তাকে গাখীৰ আনিবলৈ সিও পাহৰিলে মই ভাবিলোঁ সি আনিলে বুলি আৰু অনাই নহ'ল এতিয়াহে কথাই কথা ওলাওঁতে বোলে গাখীৰ অনাই নাই গাখীৰ আনিবলৈ যাবলৈ ওলাই আছোঁ ফালে চেংদাঙক যাবলৈ লাগে লগৰ সেইকাৰণে এইফালে শুনটো আৰু মই এতিয়া গাখীৰ আনোগৈ আৰু আজিকালি আকৌ চেংদেঙে গাখীৰ খাই নহয় পাউদাৰ চাউদাৰ দুটামানো আনিব লগা আছিলে একেলগতে লৈ আহিব লাগিব সেইজনী ডাঙৰ এটা চোৱা কোনফালৰ পৰা আনিবা হেইখনৰ পৰা আনিব দেখিলা কৃষ্ণ ফাৰ্মাচী কেনগিত পাউদাৰটো যে মোক কমেণ্টতো কৈছিলে দেই এইটো লগাবচোন ভাল বুলি তাৰপিছত এনেও ডাক্তৰে এবাৰ দিছিলে বাৰু লগাই পেলাই ভাল পালো নহয় এতিয়া সোনটো সেইটোকে লগাই সি আনিলো আমাৰ ছোৱালীয়ে গাখীৰ আনিব পৰা হ'ল গাখীৰ আনিলেও ৰেচিপি শ্বেয়াৰ কৰিম তাৰ কাৰণে মই পিঁয়াজ অকণমান সৰহকৈ লৈছোঁ আৰু দুটা লৈছো নহৰু আৰু অকণমান আদা আদা বেছিকে দিলে অলপ তিতা তিতা লাগে আৰু লৈছোঁ মান ধনিয়া পাত সৰহকৈ এইখিনি আমাৰ ঘৰৰে হয় কিমান ধুনীয়া হৈছে চাওক মানুহৰ খোৱা বোৱাত অকণমান এটা কিবা ৰুচি থাকিব লাগে আৰু ৰন্ধন প্ৰকৰণ সকলোৰে বেলেগ বেলেগ এইবিলাক বস্তু আপোনালোকেও খায় কিন্তু হয়তো ৰন্ধাৰ প্ৰণালীটো বেলেগ বেলেগ এদিন কোনটোৰ লগৰ ল'ৰা এটা আহিছিলে সি কৈছে এইটো বস্তু মই কেতিয়াও খাই পোৱা নাই কেতিয়াও নাখাওঁ মোক এইটো নিদিব দেই মই বোলো তুমি এটা কাম কৰাচোন অকণমান খাই চোৱা বেছিকৈ খাব নালাগে প্ৰথম অকণমান খাই চোৱা প্ৰথম অকণমান যেতিয়া খালে নহয় তাৰ পাছত সি ইমানেই টেষ্ট পালে অলপ পিছত আকে অ' মা আৰু অকণমান দিয়ক না আকৌ ক'বা অ' মা আৰু অকণমান দিয়ক না পিঁয়াজখিনি ধুই পখালি কাটি মেলি ল'লোঁ আৰু আদা নহৰু পিচি ল'লোঁ এইখিনি অলপমান পিছত কাটি ল'ম আৰু আজি বনাম আচলতে লিভাৰ মই ৰন্ধাটো একেবাৰে চিম্পুল হয় আৰু আমি যিহেতু বহুত বেছি মছলা নাখাওঁ আপোনালোকে জানেই মছলা আনি থৈ দিয়া থাকে কিন্তু খুলি পেলাই থৈ দিলে যে বেয়া হৈ থাকিব সেইকাৰণে মই মছলা সদায় এনেকৈয়ে ৰাখি দিওঁ যেতিয়া কিবা এটা দিব লগা হয় তেতিয়া কাটি লওঁ আৰু যিহেতু আমাৰ বহুত দিনৰ মূৰতহে কেতিয়াবা অকণমান এনেকৈ মছলা দিয়া হয় মছলা দিলোঁ অলপমান আদা নহৰু দি দিলোঁ তাৰপাছত আৰু ইয়াতে এতিয়া মই দি দিম হালধি হালধি আৰু আপোনালোকে আন্তাজমতে নিজৰ মতে দিব মই আন্তাজমতে দিছোঁ তাৰপাছত ইয়াতে এতিয়া মই দি দিম লিঠাই দিলোঁ মই আমি একেবাৰে চিম্পুল কিন্তু খাবলৈ যে সাংঘাতি টেষ্টি হয় আৰু ইয়াতে দিম আজাজমতে নিমখ নিমখ আকৌ শুকা হ'লে মানে বৰ বেয়া লাগিব সদায় নিমখ দিয়াৰ ক্ষেত্ৰত অলপমান সাৱধান হ'ব লাগে ৰান্ধনীবিলাকে নিজৰ আন্তাজমতে নিজে দিব কিমান ৰান্ধিছে সেইটো বস্তু ভাল নিভাৰ আজি অলপমান সৰহকৈ ৰান্ধিম বুলি ভাবিছিলোঁ কিন্তু নাপালোঁ আৰু এতিয়া ইয়াতে দি দিম মই পিঁয়াজখিনি দিম ইমান পাৰি সিমান ধনকৈ কিছু সময়ৰ কাৰণে লৰাব লাগে পিঁয়াজখিনি যাতে মাংসৰ লগত ধুনীয়াকৈ মিলি যায় তেনেকৈ লৰাই লৈ দিব লাগে ঢাকনখন লগতে কমাই দিব লাগে গেছটো অকণমান এই ৰেচিপিখনত মই পিঁয়াজ এইকাৰণেই সৰহকৈ দিওঁ যেতিয়া পিঁয়াজৰ পৰা পানী এৰিবলৈ আৰম্ভ কৰে তেতিয়া এইখিনি সিজাত সুবিধা হয় বেলেগকৈ ইয়াত পানী নিদিলেও হয় আৰু যেতিয়া পিঁয়াজৰ লগত এনেকৈ ৰন্ধা হয় তেতিয়াই টেষ্টটো বহুত বেছি হয় অৱশ্যে মই মাজে মাজে এনেকৈ আদা নহৰু অকণ অকণ দি থাকোঁ দুই তিনিবাৰমান আকৌ মাজতে এনেকৈ এড কৰোঁ তাৰপিছত আকৌ লৰাই পেলাই এনেকৈ ঢাকি থৈ দিওঁ মাংসখিনি সিজিছেই প্ৰায় এতিয়া মই মানধনিয়াখিনি ধুনীয়াকৈ সৰু সৰুকৈ কাটি লওঁ মানধনিয়া স্বাস্থ্যৰ কাৰণে কোনোবাই কৈছিলে মোক অপকাৰী বুলি অৱশ্যে মই আজিলৈকে তেনেকৈ শুনাও নাই বা পোৱাও নাই কিন্তু মোৰ দেউতাই আকৌ কৈছিলে যদি বোলে পেটৰ অসুখ হয় তেতিয়া মানধনিয়া যদি খাই দিয়ে নহয় খুব ভাল হয় সেইটো কিন্তু মাংসত দি খালে নহ'ব দেই ভৰি নিচিনাকৈ অকণমান বনাই পিচি লৈ তেনেকৈ খালেও বোলে ভাল হয় মাজতে আহিলোঁ কণমানিজনীক বোলো চাই থৈয়ে যাওঁ শুই আছে ইয়াতে এতিয়া এড কৰিম জলকীয়া কেঁচা জলকীয়া দিলে বহুত ভাল লাগে কিন্তু আজি আমাৰ ঘৰত কেঁচা জলকীয়া নাই মই এতিয়া দিবলৈ লৈহে দেখিছোঁ পিঁয়াজখিনি একেবাৰে মৰহি নোযোৱালৈকে আপোনালোকে এনেকৈ ৰান্ধি থাকিব আৰু বোলে একেবাৰে পিঁয়াজখিনি এতিয়া মৰহি গৈছে আৰু তেতিয়াই দি দিব মানধনীয়া হওক ধনিয়া হওক আপোনালোকে যিটো বস্তু ভাল পায় সেইটো ইয়াত এড কৰিব এইখিনি হৈছে মোৰ মাংসৰ লিভাৰ আৰু এতিয়া কৈছোঁ আপোনালোকক পোৱাই নাছিলোঁ নহয় এইখিনি হৈছে গাহৰি মাংসৰ লিভাৰ আংঘাটিক টেষ্টি লৈ যিসকলে ভাল পায় গাহৰি মাংস ভাল পোৱাসকলে এনেকৈ দি ৰান্ধি খাই চাব কালাৰটো কেনেকুৱা লাগিছে জনাব দেই আপোনালোকে এনেকৈ ৰান্ধি খায় নে নাখায় সেইটোও জনাব আৰু যদি খোৱা নাই প্লিজ এবাৰ অন্তত ট্ৰাই কৰি চাব আপোনালোকৰ এবাৰ যেতিয়া যি ভাত লাগিব আপোনালোকে এই সোৱাদটো কেতিয়াও পাহৰিব নোৱাৰিব আমাৰো ভাত খাবৰ হ'ল আৰু ময়ো খাই আছোঁ লগতে আপোনালোকক কৈ দিছোঁ যে মই অকণমান টেষ্ট কৰিলোঁ সাংঘাতিক টেষ্ট হৈছে খাবলৈ বিৰাটেই ধুনীয়া আপোনালোকে ভিডিঅ'টো চাই কিন্তু শেষত আপোনালোকে কিছুমানে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি যায় গতিকে যিসকলে নতুনকৈ আহিছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু সকলোৱে বহুত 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 বেছি মৰম সকলো ভালে থাকক কুশলে থাকক আজিলৈ বাই বাই